Good afternoon everyone. আজি কিন্তু মই তোমালোকৰ কাৰণে এইটো ভিডিঅ'ত ক্লাছ 11 এখন লেসন লৈ আইছো দে। সেইখন হল দি পোৰ্ট্ৰেইট অফ আ লেডি। এইখন হল ক্লাছ 11 হৰ্নবিল কিতাপখনৰ ফাৰ্ষ্ট লেসন। তো যিয়ে নহওক এই ভিডিঅ'টোত কিন্তু মই এই লেসনটোৰ প্ৰতিটো লাইনে অসমীয়াত ধুনীয়াকৈ বৰ্ণনা কৰিছো, লগতে যিবোৰ হাৰ্ড ৱৰ্ড আছে সেইবোৰ মই অসমীয়াত ট্ৰান্সলেট কৰিছো যাতে তোমালোকে ভালদৰে বুজিব পাৰা। তোমালোকে নিশ্চয় জানা যে যদি আমি টেক্সটখন ভালদৰে বুজি লওঁ তেনেহলে যিকোনো কোৱেশ্চনৰ আনসাৰখিনি আমাৰ মনত ৰখাত সহজ হয় আৰু লগতে পৰীক্ষাত যিকোনো কোৱেশ্চনৰ আনসাৰ এটেন্ড কৰাত অতি সহজ হৈ পৰে। গতিকে মই এতিয়া টাইটেলটোৰ বিষয়ে তোমালোকক বুজাই দি আছো, তাৰ পিছত শৰ্ট সামাৰিখিনি মই তোমালোকক বুজাই দি আছো যাতে তোমালোকৰ বুজাত সুবিধা হয়, আৰু তাৰ পিছত মই লাইন বাই লাইন এক্সপ্লেইন কৰি দি আছো। লগতে মই আন এটা কথা তোমালোকক জনাই দিব বিচাৰিছো, যদি তোমালোকে এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনলে সাবস্ক্ৰাইব কৰি লোৱা আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰা যাতে মই তোমালোকৰ বাবে বনোৱা ভিডিঅ'বোৰ অতি সোনকালে তোমালোকৰ ওচৰলৈ যাই পায় আৰু তোমালোকে যাতে সেইবোৰ ভিডিঅ'ৰ পৰা উপকৃত হোৱা। তো তেনেহলে মই স্টাৰ্ট কৰিছো, মনোযোগৰে শুনিবা দেই। Okay, title to hall The Portrait of a Lady. Ekon chapter লিখিছে খুশবন্ত সিংহে। Portrait শব্দটো অর্থ হৈছে picture, image বা sketch, that means ছবি। ইয়াত কার ছবিৰ কথা কোৱা হৈছে? of a lady, এজনী লেডিৰ কথা কোৱা হৈছে। লেডিজনী কোন হয়? অথৰ বা লিখকৰ গ্ৰান্ডমাদাৰ। তো এইখিনিতে আমি কি বুজিব পাৰিলো যে অথৰ বা লিখকে নিজৰ গ্ৰান্ডমাদাৰৰ ছবি বা নিজৰ গ্ৰান্ডমাদাৰৰ বিষয়ে বৰ্ণনা কৰাটোকে বুজাইছে টাইটেলটোৰ জৰিয়তে। এতিয়া মই সামাৰিটোৰ বিষয়ে কৈ দি আছো। সামাৰিটোত অথৰে বা লিখকজনে তেখেতৰ নিজৰ গ্ৰান্ডমাদাৰৰ বিষয়ে সম্পূৰ্ণকৈ ইয়াত বৰ্ণনা দিছে। লিখকৰ গ্ৰান্ডমাদাৰ আৰু লিখকৰ লগত কেনেকুৱা ধৰণৰ সম্পৰ্ক আছিল সেইটো ইয়াত বুজাই দিছে। লিখক আৰু তেখেতৰ গ্ৰান্ডমাদাৰ এক সময়ত গাঁৱত বাস কৰিছিল, তেতিয়া দুজনৰ মাজত কেনেকুৱা সম্পৰ্ক আছিল। তাৰ পিছত সিহঁতে যেতিয়া গাঁৱৰ পৰা চহৰলৈ গৈছিল তাত সিহঁতৰ মাজত কেনেকুৱা সম্পৰ্ক আছিল, কেনেকুৱা ধৰণৰ কথা-বতৰা চলিছিল, এই গোটেইখিনি বৰ্ণনা এই পাঠটোৰ জৰিয়তে আমাক বুজাই দিবলৈ চেষ্টা কৰিছে। Okay, তেনেহলে মই এতিয়া স্টার্ট কৰিছো। প্ৰথম লাইনটো হল My grandmother, like everybody's grandmother, was an old woman. That means ইয়াত কো বিচাৰিছে যে my grandmother, my কোন হয় ইয়াত? আমাৰ অথৰজন বা লিখকজন নিজে হয়। That means খুশবন্ত সিং নিজে ইয়াত my বুলি নিজকে কৈছে যে মোৰ grandmother, আৰু নেক্সট লিখিছে like everybody's grandmother, means বাকি যিবোৰ মানুহ আছে সেইবোৰৰ গ্ৰান্ডমাদাৰ। লিখকৰ গ্ৰান্ডমাদাৰ বাকিবোৰ মানুহৰ গ্ৰান্ডমাদাৰৰ মাজত তুলনা কৰিছে যে সকলোবোৰ গ্ৰান্ডমাদাৰ সাধাৰণতে old হয়, সেইবোৰ বুঢ়ী হয়। That means বেছি বয়সীয়াল হয়। She had been old and wrinkled for the 20 years that I had known her. Wrinkle শব্দটোৰ অৰ্থ হৈছে শৰীৰৰ চামৰাবোৰ যেতিয়া fold হয়, that means ভাঁজ লগাৰ নিচিনা হয় বা কোচ খোৱাৰ নিচিনা হয় বা লাইনৰ নিচিনা হয়, সেইখিনিক wrinkle বুলি কোৱা হয়। তো লিখকে কৈছে যে মই যেতিয়া জন্মগ্ৰহণ কৰিছিলো তেতিয়াৰ পৰা আজিলৈকে 20 বছৰমান হল, 20 ইয়াৰ্স হল, আৰু তেতিয়াৰ পৰা মই গ্ৰান্ডমাদাৰক দেখিছিলো আৰু তেতিয়া প্ৰথম অৱস্থাতে দেখিছিলো যে গ্ৰান্ডমাদাৰ old means বুঢ়ী হৈ গৈছিল আৰু তেখেতৰ যিবোৰ চামৰা আছিল বা মুখৰ যিখিনি চামৰা আছিল সেইখিনি কোচ খোৱা আছিল। Okay, next line. People said that she had once been young and pretty and had even had a husband, but that was hard to believe. Hard to believe means বিশ্বাস কৰাত কঠিনতা। তো ইয়াত কোৱা আছে people said that যে মানুহসকলে কৈছিল she had once been young and pretty, যে তেখেতৰ গ্ৰান্ডমাদাৰ এই সময়ত pretty means খুবেই ধুনীয়া আছিল আৰু young আছিল, and had even had a husband, আৰু তেখেতৰ এজন হাজবেণ্ডো আছিল। but that was hard to believe, কিন্তু সেইটো আমাৰ লিখকৰ কাৰণে যথেষ্ট হাৰ্ড আছিল বিলিভ কৰাৰ কাৰণে, বিশ্বাস কৰাৰ কাৰণে। তাৰ কাৰণ হল অথৰে 20 ইয়াৰ্স ধৰি তেখেতৰ গ্ৰান্ডমাদাৰক বুঢ়ী আৰু তেখেতৰ মুখখন wrinkle হিচাপত দেখা পাইছিল, যাৰ বাবেহে তেখেতে এইটো বিশ্বাস কৰিব পৰা নাছিল বা তেখেতৰ বিশ্বাস কৰাত যথেষ্ট কঠিনতা হৈছিল যে তেখেতে এই সময়ত ইয়াং আৰু প্ৰীতি আছিল আৰু তেখেতৰ এজনো হাজবেণ্ডো আছিল। এইটো তেখেতৰ বাবে বিশ্বাস কৰাত যথেষ্ট কঠিনতা দেখাই দিছিল।
My grandfather's portrait hung above the mantelpiece in the drawing room. Mantelpiece শব্দটোৰ অৰ্থ হৈছে মই ছবিটো তোমালোকক দেখাই দিছো তোমালোকে দেখিলে গম পাবা mantelpiece means fireplace বা জুইকুৰা য'ত নেকি জুই জ্বলোৱা হয় তো এই জুইকুৰা বা এনেকুৱা mantelpieceৰ ওপৰৰ ভাগত এখন ফটো ৰখা আছিল portrait ৰখা আছিল যিখন কাৰ আছিল আমাৰ অথৰৰ গ্ৰান্ডফাদাৰ আছিল তো ছবিটো দেখিলে তোমালোকে অনুভৱ কৰিব পাৰিবা He wore a big turban and loose-fitting clothes. ইয়াত তেখেতৰ গ্ৰান্ডফাদাৰৰ ড্ৰেছৰ কথাখিনি কোৱা আছে তেখেতৰ গ্ৰান্ডফাদাৰ সদায় বিগ টাৰ্বান পিন্ধিছিল টাৰ্বান শব্দটোৰ অৰ্থ হৈছে পাগৰি যিবোৰ মানুহে মূৰত পিন্ধে আৰু তেখেতৰ ড্ৰেছখিনি কেনেকুৱা আছিল ক্লথখিনি লুজ ফিটিং আছিল His long white beard covered the best part of his chest and he looked at least 100 years old আৰু তেখেতৰ যিবোৰ দাড়ি আছিল beard means দাড়ি সেইবোৰ হোৱাইট ৰঙৰ আছিল বগা ৰঙৰ আছিল সেই দাড়িবোৰ তেখেতৰ চেষ্ট that means বুকুৰ মেইন পাৰ্টটোকে ঢাকি ৰাখিছিল and he looked at least 100 years old that means তেখেতক দেখিলে এনেকুৱা যেন লাগিছিল তেখেতৰ বয়স তেতিয়া 100 বছৰমান হ'ব He did not look the sort of person who would have a wife or children. তো লেখকে এতিয়া কৈছে যে তেখেতৰ গ্ৰান্ডফাদাৰৰ নিচিনা ব্যক্তিসকলৰ এজনী ঘৈণীয়েক বা ল'ৰা ছোৱালী থাকিব পাৰে এইটো তেখেতে কেতিয়াও দেখা নাই বা বিশ্বাসও নকৰে কিন্তু he looked as if he could only have lots and lots of grandchildren কিন্তু লেখকৰ দৃষ্টিকোণৰ পৰা বা তেখেতে কৈছে যে তেনেকুৱা ধৰণৰ ব্যক্তিৰ কেৱল grandchildren হে থকাটো সম্ভৱ As for my grandmother, being young and pretty, the thought was almost revolting. Revolting শব্দটোৰ অৰ্থ হৈছে shocking. তো ইয়াত লিখকে এতিয়া তেখেতৰ গ্ৰান্ডমাদাৰৰ বিষয়ে কৈছে যদি মই গ্ৰান্ডমাদাৰৰ কথা ক'বলৈ যাওঁ being young and pretty আৰু তেখেতে যদি এই সময়ত pretty means খুবেই ধুনীয়া আৰু young আছিল তথাপিও এই চিন্তা ধাৰণা বা এই কথাটো যিবোৰ মানুহে মোক কৈছিল যেটো মই শুনিছিল এই সময়ত যে তেখেতে young আৰু pretty আছিল এই থট এই চিন্তাটো বা এই কথাবোৰ মোক শকিং কৰিছিল that means revolting কৰিছিল এইখিনি কথা লিখকে প্ৰকাশ কৰিলে She often told us the games she used to play as a child. লিখকে কৈছে যে তেখেতৰ গ্ৰান্ডমাদাৰ যেতিয়া এজনী চাইল্ড আছিল সৰু ছোৱালী আছিল তেতিয়া তেখেতে সেই সময়ত যিবোৰ গেমছ খেলিছিল সেইবোৰ এতিয়া লিখকক বা লিখকৰ বাকি ভাই ভনীসকলক কৈছে ইয়া আস মিন্স লিখক আৰু লিখকৰ বাকি ভাই ভনীসকলৰ কথা কৈছে সেই ভাই ভনীসকলক আৰু লিখকক সেই ছোৱালীজনীয়ে যেতিয়া গেমবোৰ খেলিছিল দ্যাট মিন্স তেখেতৰ গ্ৰান্ডমাদাৰে যিবোৰ গেম আগত খেলিছিল সেই গল্পবোৰ তেখেতক শুনাইছিল That seemed quite absurd and undignified on her part and we treated it like the fables of the prophets she used to tell us. Absurd শব্দটোৰ অৰ্থ হৈছে অযুক্তিকৰ and undignified means মানিব নোৱাৰা অবমাননা তো ইয়াত কি বুজিব পাৰিলো যে লিখকৰ গ্ৰান্ডমাদাৰে তেখেতক যিসকল গল্প কৈছিল আগৰ গল্প সেইবোৰ হিয়তৰ কাৰণে অযুক্তিকৰ আছিল আৰু অবমাননা means মানিব নোৱাৰা নিচিনা গল্প আছিল next and we treated it like the fable of the prophet she used to tell us তো আৰু সেইবোৰ হিয়তে কেনেকুৱা ধৰণৰ ট্ৰিট কৰিছিল বা মানি লৈছিল যে হিয়তৰ গ্ৰান্ডমাদাৰ যিসকল গল্প কৈছিল prophet that means হযৰত মুহাম্মদৰ জীৱনৰ ৰিলেটেড তেনেকুৱা ধৰণৰ কাল্পনিক কাহিনী হিচাপে হিয়তৰ গ্ৰান্ডমাদাৰৰ আগৰ গল্পবোৰ মানি লৈছিল Next Sanja, she had always been short and fat and slightly bent. Short and fat means চুটি চাবৰ আৰু শকত আছিল তো ইয়াত গ্ৰান্ডমাদাৰৰ শাৰীৰিক গঠনটো অলপ ইয়াত বৰ্ণনা কৰিছে এনে কৈছে তেখেতৰ গ্ৰান্ডমাদাৰ আছিল চুটি চাবৰ আৰু শকত ধৰণৰ আছিল আৰু slightly bent means সন্মুখৰ পিনে অলপ ভাঁজ লগা আছিল bent আছিল her face was a criss-cross of wrinkles running from everywhere to everywhere criss-cross of wrinkles that means তেখেতৰ গ্ৰান্ডমাদাৰৰ মুখৰ চামৰাখিনি wrinkle হৈ আছিল that means fold বা ভাঁজ কৰাৰ নিচিনা আছিল আৰু তাত criss-cross হৈছিল criss-cross that means কেতিয়াবা লাইনবোৰ বা ভাঁজবোৰ আহি পেলাই প্লাস সাইনৰ নিচিনা কৰিছিল কেতিয়াবা পুৰণ চিনৰ নিচিনা কৰি সৃষ্টি কৰিছিল তো তেখেতৰ মুখখন এনেকুৱা ধৰণে আছিল তেখেতৰ wrinkle মুখখনত কেতিয়াবা criss-cross হৈছিল তো ইয়াত তেখেতৰ মুখমণ্ডলখনৰ বিষয়ে বৰ্ণনা দিছে no we were certain she had always been as we had known her তো অথৰ ইয়াত কৈছে যে আমি এতিয়া নিশ্চিত আমি এতিয়া certain যে গ্ৰান্ডমাদাৰক আমি আগত যেনেকুৱা অৱস্থাত দেখিছিলো ঠিক তেনেকুৱা অৱস্থাতে আমি এতিয়া তেখেতক দেখা পাই আছো Old, so terribly old that she could not have grown older and had stayed at the same age for 20 years. তো ইয়াত কোৱা আছে old means বুঢ়ী so terribly old ইমান বুঢ়ী হৈছে that যে she could not have grown older আৰু হয়তো তাতকৈ বেছি আৰু বুঢ়ী মোৰ গ্ৰান্ডমাদাৰে নহব তাতকৈ বেছি বয়স হ'লাটো আৰু তাই নহব
and had stayed at the same age for 20 years আৰু লগতে কৈছে যে যোৱা 20 বছৰ মান ধৰি তেখেতৰ বয়সৰ কোনো পৰিৱৰ্তন হোৱা নাই বুলি কৈছে দ্যাট মিন্স বয়সতো পৰিৱৰ্তন হৈছে কিন্তু তেখেতৰ শৰীৰৰ গঠন বা চাউনিখিনি সেই একেই আছে বুলি তেখেতে কৈছে যাৰ বাবে কৈছে যে at the same age তেখেতৰ বয়সৰ পৰিৱৰ্তন হোৱা নাই বুলি কোৱা মানে তেখেতৰ শৰীৰৰ গঠনখিনি পৰিৱৰ্তন হোৱা নাই বুলি বুজাইছে ইয়াত She could never have been pretty, but she was always beautiful. ইয়াত pretty আৰু beautiful শব্দ দুটা দি বুজাবলৈ চেষ্টা কৰিছে এনেকৈ যে প্ৰথম লাইনটো হ'ল she could never have been pretty. ইয়াত pretty means সৌন্দৰ্য শাৰীৰিক সৌন্দৰ্য যিখিনি আছে সেইখিনিৰ কথা কোৱা আছে যে তাই হয়তো আৰু ইয়াতকৈ বেছি সৌন্দৰ্যশীল হ'ব নোৱাৰিব but কিন্তু she was always beautiful আৰু ইয়াত beautiful means তেখেতৰ মনৰ সৌন্দৰ্যখিনিৰ কথা কৈছে তেখেতৰ মনত থকা মৰমখিনিৰ কথা কৈছে কিন্তু তেখেতৰ মনত যিখিনি মৰম তেখেতৰ মনত যিখিনি ভাল এটা গুণ সেইখিনি কিন্তু যথেষ্ট বিউটিফুল কিন্তু তেখেতৰ কিন্তু শাৰীৰিক সৌন্দৰ্য আৰু হোৱাটো সম্ভৱ নহয় বুলি কৈছে She hovered about the house in spotless white with one hand resting on her waist to balance her stoop and the other tailing the beads of a rosary rosary শব্দটোৰ অৰ্থ হৈছে মালা beads শব্দটোৰ অৰ্থ হৈছে পুতি বা কাটি so beads of a rosary that means পুতি বা কাটিৰে নিৰ্মিত মালাসমূহ কোনবোৰ মালা যিবোৰ মালা নেকি বুঢ়া বা বুঢ়ীসকলে কি কৰে নিজৰ হাতত লৈ পেলাই সিহঁতে এটা এটাকৈ হিচাপ কৰি থাকে আৰু মুখেৰে কিবা কিবি সিহঁতে কৈ থাকে স্তূপ শব্দটোৰ অৰ্থ হৈছে বেণ্ড বা ভাঁজ হৈ যোৱা আৰু হোবল শব্দটোৰ অৰ্থ হৈছে বিশেষ ধৰণৰ খোজ কাঢ়াটো দ্যাট মিন্স বুঢ়া বা বুঢ়ীসকলে সিহঁতে বেলেগ ধৰণে খোজ কাঢ়ে সিহঁতৰ খোজ কাঢ়া আৰু বেলেগ মানুহৰ খোজ কাঢ়াৰ ধৰণটো বেলেগ সিহঁতে কেতিয়াবা খোজ কাঢ়িলে কি কৰে সিহঁতে অলপ ভাঁজ হৈ যায় সিহঁতৰ এটা হাত সিহঁতৰ পিছফালে ৰাখে তো এনেকুৱা ধৰণৰ খোজ কাঢ়াটোকে ইংৰাজীত হোবল বুলি কোৱা হয় তো এইখিনিতে আমি কি বুজিব পাৰিলো she hovered about the house in spotless white শব্দটোৰ অৰ্থ হৈছে বগা ৰঙৰ কাপোৰবোৰ যিবোৰ কাপোৰত বেলেগ ৰং আৰু নাথাকিব আৰু সেইবোৰ কাপোৰ সাধাৰণতে যিসকল তিৰোতা নিজৰ হাজবেণ্ড মৰি যায় সেইসকল তিৰোতাই পৰিধান কৰে তো তেখেতৰ গ্ৰাণ্ড মাদাৰে কি কৰিছিল তেনেকুৱা কাপোৰখিনি পৰিধান কৰিছিল আৰু ঘৰৰ ভিতৰতে বেলেগ ধৰণেৰে খোজ কাঢ়ি ফুৰিছিল আৰু কেনেকৈ খোজ কাঢ়িছিল আৰু সেই সময়ত তেখেতৰ লগত কি আছিল চাওঁ দেখা with one hand resting on her waist to balance her stoop means bend তো কি কৰিছিল তেখেতৰ এটা হাত তেখেতৰ waist means পিছফালে দিছিল যাতে তেখেতৰ বেণ্ড হৈ যোৱা শৰীৰখিনি বেলেন্স কৰি ৰাখিব পাৰে আৰু the other telling the beads of a rosary আৰু তেখেতৰ আনটো হাতেৰে কি কৰিছিল সেই জপমালাখন হাতত লৈছিল আৰু জপমালাত থকা পুতি বা কাটিসমূহ এটা এটাকৈ হিচাপ কৰিছিল Her silver locks were scattered untidily over her pale, puckered face, and her lips constantly moved in inaudible prayer. Inaudible শব্দটোৰ অৰ্থ হৈছে শ্ৰৱণযোগ্য নোহোৱা constantly শব্দটোৰ অৰ্থ হৈছে continuously that means লাগাতাৰ puckered face that means wrinkled face means কোচকোৱা মুখনৰ কথা কোৱা হৈছে and pale শব্দটোৰ অৰ্থ হৈছে অনুজ্জ্বল Untidily শব্দটোৰ অৰ্থ হৈছে অপৰিষ্কাৰ হৈ থকা স্কেটাৰ্ড শব্দটোৰ অৰ্থ হৈছে চাৰিওফালে বিয়পি পৰা আৰু সিলভাৰ লক্স বুলি ক'লে আমি সাধাৰণতে সিলভাৰ ৰঙৰ যিবোৰ লক বা তলা আছে সেইবোৰ বুজায় কিন্তু ইয়াত লক্স শব্দটো দি ইয়াত বুজোৱা হৈছে সেই তিৰোতা বা গ্ৰাণ্ড মাদাৰৰ চুলিবোৰ দ্যাট মিন্স তেখেতৰ যিবোৰ চুলি আছিল সেইবোৰ সিলভাৰ ৰঙৰ আছিল তো এইখিনিতে আমি কি বুজিব পাৰিলো যে গ্ৰাণ্ড মাদাৰৰ যিখন পাকাৰ্ড ফেজ বা পেল ফেজ আছিল সেই মুখমণ্ডলখনত কি কৰিছিল তেখেতৰ সিলভাৰ কালাৰৰ যিখিনি চুলি আছিল এই চুলিখিনি ফণি নকৰা চুলিৰ নিচিনাকৈ তেখেতৰ মুখমণ্ডলখন চাৰিওফালে চিচৰিত হৈ পেলাই ঢাকি ধৰিছিল and her lips constantly moves in inaudible prayer আৰু তেখেতৰ যিবোৰ লিপছ আছিল লিপছবোৰ কন্টিনিউয়াছলি লাগাতাৰ মুভ কৰি আছিল কি কাৰণত তেখেতে সেই সময়ত প্ৰেয়াৰ কৰি আছিল আৰু তেখেতৰ প্ৰেয়াৰখিনি কিন্তু ইনঅডিয়েবল আছিল দ্যাট মিন্স শ্ৰৱণযোগ্য না আছিল Yes, she was beautiful. She was like the winter landscape in the mountains, an expanse of pure white serenity, breathing peace and contentment. Contentment শব্দটোৰ অৰ্থ হৈছে satisfaction, that means তৃপ্তি. Breathing peace means শান্তি বা সুখৰ বা আনন্দৰ উশাহ লোৱা বা আনন্দৰে জীয়াই থকা. Serenity শব্দটোৰ অৰ্থ হৈছে নিৰ্মলতা বা নিৰ্মল বা শান্ত.
তো ইয়াত আমি কি বুজিব পাৰিলোঁ she was beautiful beautiful শব্দটোৱেদি কিন্তু খুশবন্ত সিঙে তেখেতৰ গ্ৰাণ্ডমাদাৰৰ শাৰীৰিক সৌন্দৰ্যৰ কথা বুজাবলৈ চেষ্টা কৰা নাই এই শব্দটোৱেদি তেখেতৰ গ্ৰাণ্ডমাদাৰৰ মনৰ সৌন্দৰ্য অন্তৰৰ সৌন্দৰ্যৰ কথাখিনি বুজাবলৈ চেষ্টা কৰিছে নেক্সট যেটো লাইন আছে সেইটো লাইনত তেখেতৰ গ্ৰাণ্ডমাদাৰৰ সৌন্দৰ্যখিনি তুলনা কৰিছে প্ৰাকৃতিক দৃশ্যৰ লগতে তেখেতৰ মানসিকতাৰ বিষয় আমাক জনাই দিছে এনেকৈ যে She was like the winter landscape in the mountains, an expanse of pure white scenery. That means mountain, পাহাৰ পৰ্বতৰ চাৰিওফালে যিখিনি ল্যান্ডস্কেপ যিখিনি দৃশ্য আছে সেইখনত যেতিয়া উইন্টাৰ সময়ত বৰফ বা কোলেৰে সেইখন ঠাই ঢাক খাই পেলাই সেই ঠাইখন বগা ৰঙত পৰিৱৰ্তন হৈ পৰে হোৱাইট হৈ যায় আৰু সেই হোৱাইট ৰংটো নিৰ্মলতা আৰু শান্তিৰ প্ৰতীক হিচাপে পৰিগণিত হৈ যায় আৰু তেনেকুৱা শান্তি আৰু নিৰ্মলতাৰ লগত ৰাইটাৰে তেখেতৰ গ্ৰাণ্ডমাদাৰক তুলনা কৰিছে আৰু লগতে কৈছে যে ব্ৰিথিং পিচ এণ্ড কণ্টেইনমেণ্ট দ্যাট মিন্স তেখেতৰ আনন্দ শান্তি সুখ আৰু তৃপ্তিৰ কথাখিনিও আমাক বুজাই দিছে যে তেখেতৰ গ্ৰাণ্ডমাদাৰ যথেষ্ট শান্তি আৰু তৃপ্তি বা স্যাটিসফ্যাকশনত জীয়াই থাকে আৰু নিজৰ জীৱন আগুৱাই লৈ গৈ আছে Next stanza, my grandmother and I were good friends. My parents left me with her when they went to live in the city and we were constantly together. So yet কোৱা হৈছে the author আৰু তেখেতৰ grandmother good friends আছিল যেতিয়া authorৰ parents মা দেউতাই চিটিলৈ গুচি গৈছিল তেতিয়া authorক তেখেতৰ grandmother লগত গাঁৱতে এৰি থৈ গুচি গৈছিল আৰু তেতিয়াৰ পৰা সেই দুজনে তাতে আছিল She used to wake me up in the morning and get me ready for school. তো এতিয়া আমি কি বুজিব পাৰিলোঁ তো গ্ৰাণ্ডমাদাৰ আৰু লিখকে এতিয়া গাঁৱতে একলগতে থাকিব লগা হৈছিল আৰু তেখেতৰ মা দেউতা চিটিলৈ গুচি গৈছিল যিয়ে নহওক এতিয়া গাঁৱত কি কৰিছিল গ্ৰাণ্ডমাদাৰে প্ৰতিদিনে ৰাতিপুৱা সোনকালে লিখকক জগাই দিছিল আৰু স্কুলৰ বাবে সজাই দিছিল She said her morning prayer in a monotonous sing song while she bathed. That means grandmother jetia ga dhusil tetia morning prayer koresil aru morning prayer khini kenoi koresil monotonous sing song koresil monotonous শব্দটো অর্থ হৈছে একে সুৰে ক্ৰমান্বয়ে গাই থকা that means তেখেতে গাই থকা অৱস্থাত একে সুৰে ক্ৰমান্বয়ে তেখেতৰ morning prayer khini চলাই ৰাখিছিল and dress me in the hope that আৰু লগতে মোক ড্ৰেছ খিনি পৰিধান কৰাই দিছিল স্কুল যোৱাৰ বাবে আৰু লগতে তেখেতৰ মনত এটা আশা আছিল কি আশা আছিল I would listen মই যেতে তেখেতৰ প্ৰেয়াৰ খিনি শুনো and get to know it by heart আৰু সেইখিনি যেতে মই মুখস্থ কৰি লওঁ I listen মই কিন্তু শুনিছিলো because কাৰণ I loved her voice মই তেখেতৰ মাতটো ভাল পাইছিলো তেখেতৰ সুৰখিনি ভাল পাইছিলো but never bother to learn it কিন্তু মই কেতিয়াও সেই প্ৰেয়াৰ খিনি লাৰ্ণ কৰিবলৈ চেষ্টা কৰা নাছিলো Then she would fetch my wooden slate which she had already washed. তাৰপিছত তেখেতে কি কৰিছিল মোৰ বাবে মোৰ wooden slate খন লৈ আহিছিল গৈ আৰু যিখন slate already তেখেতে ধুই পেলাই ৰাখিছিল wooden slate means কাঠৰে নিৰ্মিত স্লেট আজিকালি সাধাৰণতে শিলৰ বা প্লাষ্টিকৰ স্লেট পোৱা যায় কিন্তু আগত কাঠৰে নিৰ্মিত স্লেট আছিল তাৰপিছত কি হল and plastered with yellow chalk আৰু তাৰপিছত সেই স্লেটখন yellow chalkৰে প্লাষ্টাৰ কৰি দিছিল means লগাই দিছিল সেইখনত যাতে লিখিব পৰা যায় a tiny earthen ink pot and a red pen তাৰপিছত কি কৰিছিল টাইনি শব্দটোৰ অৰ্থ হৈছে অতিকৈ ক্ষুদ্ৰ আৰ্থেন মিন্স মাটিৰে নিৰ্মিত ইংক পট মিন্স চিয়াহী দোৱা দ্যাট মিন্স অতি ক্ষুদ্ৰ এটা চিয়াহীৰ মাটিৰে নিৰ্মিত দোৱাত আছিল সেইটো মোৰ বাবে লৈ আহিছিল তাৰপিছত এটা ৰেড পেন মোৰ বাবে লৈ আহিছিল তাৰপিছত কি কৰিলে tie them all in a bundle and hand it to me আৰু এই সকলোবোৰ সামগ্ৰী এটা বান্ডিল কৰি পেলাই বান্ধি ৰাখিছিল আৰু এই গোটেইখিনি সামগ্ৰী মোৰ হাততে গ্ৰাণ্ডমাদাৰে মোক দিছিল After breakfast of a thick stale chapati with a little butter and sugar spread on it তো হিয়তে স্কুল যোৱাৰ আগত হিয়তে কি ধৰণৰ ব্ৰেকফাষ্ট কৰিছিল সেই বিষয়ে ইয়াত লিখা আছে যে হিয়তে thick শব্দটোৰ অৰ্থ হৈছে ডাঠ আৰু ষ্টেল শব্দটোৰ অৰ্থ হৈছে নট ফ্ৰেছ আৰু চাপাতি মিন্স ৰুটি হিয়তে যিবোৰ ৰুটি খাইছিল সেইবোৰ ফ্ৰেছ না আছিল হয়তো ৰাতিৰ বনোৱা আছিল সেইবোৰ ৰাতিপুৱা খাইছিল এনেকুৱা ধৰণৰ চাপাতি খাইছিল আৰু সেইবোৰ ঠিক আছিল আৰু সেই চাপাতিবোৰত হিয়তে অলপ পৰিমাণৰ বাটাৰ লগাই দিছিল আৰু তাৰ ওপৰত চিনি দি পেলাই সেইবোৰ হিয়তে খাইছিল and went to school আৰু তাৰ পিছত হিয়তে স্কুললৈ গৈছিল She carried several stale chapatis with her for the village dogs. আৰু যেতিয়া দুজনে স্কুললৈ ৰাওনা দিছিল তেতিয়া গ্ৰাণ্ডমাদাৰ কি কৰিছিল তেখেতৰ লগত বহুত কেইখন stale chapatis লৈছিল সেইবোৰ কাৰ বাবে লৈছিল গাঁৱত থকা কুকুৰবোৰক দিয়াৰ কাৰণে সেই চাপাতিবোৰ গ্ৰাণ্ডমাদাৰ তেখেতৰ লগত স্কুললৈ যাত্ৰা কৰিছিল
Next stanza, my grandmother always went to school with me because the school was attached to the temple. তো ইয়াত কোৱা আছে যে grandmother মোৰ লগত সদায় স্কুললৈ গৈছিল। That means লিখকৰ লগত grandmother স্কুললৈ গৈছিল কাৰণ সিহঁতৰ স্কুলটো এটা টেম্পল। That means মন্দিৰৰ লগত সংযুক্ত হৈ আছিল কাৰণ grandmother তাত মন্দিৰলৈ যোৱাৰ কাৰণেহে তেখেতৰ লগত স্কুললৈ সদায় গৈছিল। The priest taught us the alphabet and the morning prayer. Priest means morning or jajokjoner kotha kowa ase tekete amalokok alphabet and morning prayer kini shikaisil while the children sat in rows on either side of the veranda singing the alphabet or the prayer in a chorus. আৰু যেতিয়া আমি লৰা ছোৱালীবোৰ সকলোৱে বাৰান্দাৰ দুফালে থিয় দি পেলাই শাৰী পাতি থিয় দি পেলাই মৰ্নিং প্ৰেয়াৰখিনি আৰু লগতে এলফাবেটখিনি সকলো একলগতে গাইছিলোঁ বা কৈছিলোঁ তেতিয়া মাই গ্ৰাণ্ডমাদাৰ sat inside reading the scriptures. স্ক্ৰিপচাৰ শব্দটোৰ অৰ্থ হৈছে ধৰ্মগ্ৰন্থ আৰু ঠিক সেই সময়ত মোৰ গ্ৰাণ্ডমাদাৰে মন্দিৰৰ ভিতৰত ধৰ্মগ্ৰন্থ পঢ়ি আছিল। When we had both finished, we would walk back together. আৰু যেতিয়া আমি দুজনে আমাৰ প্ৰেয়াৰখিনি সমাপ্ত কৰোঁ বা শেষ কৰোঁ তেতিয়া আমি দুজনে কি কৰোঁ একলগতে আকৌ ঘৰলৈ যাত্ৰা কৰোঁ। This time the village dogs would meet us at the temple door. আৰু সেই সময়ত কিন্তু ভিলেজৰ ডগ that means গাঁৱৰ যিবোৰ কুকুৰ আছিল সেইবোৰ কিন্তু আমি মন্দিৰৰ দুৱাৰৰ সন্মুখতে প্ৰথম অৱস্থাতে লগ পাওঁ বা দেখা পাওঁ। They followed us to our home, growling and fighting with each other for the chapatis we threw to them. Growling শব্দটোৰ অৰ্থ হৈছে কুকুৰে মুখৰে কৰা গো গো এনেকুৱা ধৰণৰ শব্দ। That means যেতিয়া সিহঁতে ঘৰলৈ উভতি আছিল সিহঁতৰ পিছে পিছে কুকুৰবোৰ আহিছিল কাৰণ সিহঁতক চাপাতি দিয়ে সেইখিনি পোৱাৰ কাৰণে কুকুৰবোৰ সিহঁতৰ পিছে পিছে আহিছিল কিন্তু সিহঁতক যেতিয়া চাপাতিখিনি সিহঁতে দলিয়াই দিছিল তেতিয়া সিহঁতৰ মাজত ফাইটিং that means যুঁজ লাগিছিল আৰু কেতিয়াবা কেতিয়াবা কুকুৰবোৰ গ্ৰলিং মুখৰে এনেকুৱা ধৰণৰ শব্দ কৰিছিল। Next stanza, when my parents were comfortably settled in the city, they sent for us. এতিয়া কথা হ'ল যেতিয়া লিখকৰ মা দেউতা চিটিত সেটেল হ'ব পাৰিছিল তেতিয়া সিহঁতে গ্ৰাণ্ডমাদাৰ আৰু লিখকক চিটিলৈ মাতি পঠাইছিল। That was a turning point in our friendship. তো সিহঁতে এতিয়া গাঁৱৰ পৰা means ভিলেজৰ পৰা সিহঁতৰ মা দেউতাকৰ ওচৰলৈ গ'ল that means চিটিলৈ গ'ল। তাত যাই পেলাই সিহঁতৰ যিটো সম্পৰ্ক আছিল ফ্ৰেণ্ডশ্বিপ আছিল সেইটো এটা টাৰ্নিং পইণ্ট আহি গ'ল that means সিহঁতৰ মাজত অলপ হ'লেও দূৰৱৰ্তীতা আহিলে। Although we shared the same room, my grandmother no longer came to school with me. যদি সিহঁতৰ মাজত অলপ হ'লেও গ্যাপ বা দূৰৱৰ্তীতা আহিলে তথাপিও সিহঁতে কিন্তু এটা ৰুমে শ্বেয়াৰ কৰিছিল যেনেকৈ গাঁৱত সিহঁতে এটা ৰুমতে আছিল এখন বিছনাতে আছিল ঠিক তেনেকৈ চিটিত আহি পেলাই সিহঁতে এটা ৰুমে শ্বেয়াৰ কৰিছিল কিন্তু my grandmother no longer came to school with me কিন্তু গাঁৱৰ নিচিনাকৈ কিন্তু চহৰত মোৰ গ্ৰাণ্ডমাদাৰে মোৰ লগত স্কুললৈ অহা নাছিল। I used to go to an English school in a motor car. এতিয়া লিখকে ক'লে যে মই চহৰত আহি পেলাই মোৰ এডমিশ্যনটো এখন ইংৰাজী স্কুলত লৈছিলোঁ আৰু মই তাত এখন মটৰ বাছতে গৈছিলোঁ কিন্তু এই মটৰ বাছৰ কাৰণেহে মোৰ গ্ৰাণ্ডমাদাৰ মোৰ লগত যাব পৰা নাছিল আৰু ভিলেজত যেতিয়া মই আছিলোঁ তেতিয়া দুজনে একলগতে খোজকাঢ়ি স্কুললৈ গৈছিলোঁ। There were no dogs in the street. আৰু চহৰত আহি পেলাই ৰাস্তাটো কোনো ধৰণৰ কুকুৰ খুজি পোৱা নাছিলোঁ and she took a feeding sparrows in the courtyard of our city house. আৰু যাৰ বাবে তেখেতৰ গ্ৰাণ্ডমাদাৰ কি কৰিছিল যিহেতু কুকুৰক খোৱাৰ কাৰণে কোনো ধৰণৰ সুবিধা নাছিল সেই কাৰণে সিহঁতৰ চহৰৰ যিটো ঘৰ আছিল চহৰৰ ঘৰৰ কোৰ্টিয়াৰ্ড মিন্স চোতাল ঘৰৰ চোতালত কি কৰিছিল স্পাৰো সকলক খাবলৈ দিছিল আৰু সেই স্পাৰোবোৰৰ লগতে তেখেতৰ গ্ৰাণ্ডমাদাৰে সময়খিনি অতিবাহিত কৰিছিল। দ্যাট মিন্স এইখিনি ইয়াতে বুজিব পাৰিলোঁ যে চহৰত জীৱনটো যেনেকৈ ষ্টাৰ্ট হ'ল সিহঁতৰ গাঁৱৰ জীৱনতকৈ বেলেগ ধৰণৰ চিষ্টেম ইয়াত হ'ল গাঁৱৰ যেনেকুৱা জীৱন আছিল তাতকৈ বেলেগ পৰিৱৰ্তন হ'ল সেইকাৰণে ইয়াত কোৱা আছিল আৰু টাৰ্নিং পইণ্ট ইন আৱাৰ ফ্ৰেণ্ডশ্বিপ সিহঁতৰ ফ্ৰেণ্ডশ্বিপৰ মাজত এটা টাৰ্নিং পইণ্ট আহি গ'ল। আশা কৰিছোঁ তোমালোকে বুজিব পাৰিছা। Next stanza, as the years rolled by, we saw less of each other. বছৰৰ পিছত বছৰ গৈ আছিল আৰু আমাৰ লোকৰ মাজত যেটো গ্যাপ সেইটো বৃদ্ধি পাই আছিল। For some time, she continued to wake me up and get me ready for school. কিছুদিন ধৰি তেখেতে মোক কি কৰিছিল বিছনাৰ পৰা that means ৰাতিপুৱা মোক সোনকালে জগাই দিছিল আৰু স্কুলৰ বাবে মোক ৰেডি কৰি দিছিল যেনেকুৱা গাঁৱত থকা অৱস্থাত কৰিছিল। When I came back, she would ask me what the teacher had taught me. আৰু যেতিয়া মই স্কুলৰ পৰা ঘৰলৈ উভতি আহিছিলোঁ তেতিয়া প্ৰথমে মোৰ গ্ৰাণ্ডমাদাৰে মোক সুধিছিল যে আজি তোমাৰ স্কুলৰ শিক্ষকে তোমাক কি শিকাইছে। I would
tell her English words and little things of Western science and learning, the law of gravity, Archimedes principle, the world being round, etc. তো যেতিয়া মোৰ গ্ৰান্ডমাদাৰে সুধিছিল যে তোমাক আজি স্কুলত কি শিকাইছিল তেতিয়া মই এনেকুৱা ধৰণৰ উত্তৰ দিছিলোঁ কেনেকৈ উত্তৰ আছিল যে আজি মোক ইংৰাজী ৱৰ্ড শিকাইছিল লিটল থিংছ অফ ৱেষ্টাৰ্ণ সায়েন্স মিন্স পশ্চিমীয়াৰ কিছুমান বস্তু শিকাইছিল যেনেকুৱা বিজ্ঞানসন্মত বস্তু শিকাইছিল সেইবোৰ কি আছিল দি ল অফ গ্ৰেভিটি ডেট মিন্স মাধ্যাকৰ্ষণ শক্তি তাৰ পিছত কৈছে আৰ্কিমেডিছ প্ৰিন্সিপাল আৰ্কিমেডিছ হল এজন বিখ্যাত গ্ৰীক গণিতজ্ঞ তেখেতৰ উপকৰণসমূহ আমাক শিকাইছিল দি ৱৰ্ল্ড বিং ৰাউণ্ড আৰু পৃথিৱী যে ঘূৰণীয়া সেইবোৰ আমাক কিছু পৰিমাণে শিকাইছিল তো এনেকুৱা ধৰণৰ শিক্ষাবোৰ আমাক শিকাইছিল এইবোৰ মই গ্ৰান্ডমাদাৰক ক'লো This made her unhappy. তো মোৰ এনেকুৱা স্কুলীয়া শিক্ষাসমূহে তেখেতক আনহেপি কৰি তুলিছিল she could not help me with my lesson কাৰণ তেখেতে এতিয়া মোৰ শিক্ষা বা মোৰ লেসনবোৰৰ লগত কোনো ধৰণৰ সহায় আগবঢ়াব নোৱাৰে she did not believe in the things they taught at the English school আৰু তেখেতে এইবোৰ শিক্ষাত that means এনেকুৱা ইংৰাজী স্কুলত এনেকুৱা শিক্ষাত কোনো ধৰণৰ বিশ্বাস নকৰে and was distressed that there was no teaching about God and the scriptures আৰু লগতে তেখেতে এইবোৰ ভাবি পেলাই আচৰিত হয় বা হতাশ হয় যে এনেকুৱা স্কুলত কোনো ধৰণৰ ভগৱানৰ বিষয়ে শিক্ষা নাই বা ভগৱানৰ ধৰ্মগ্ৰন্থৰ বিষয়ে কোনো ধৰণৰ শিক্ষা প্ৰদান নকৰে One day I announced that we were being given music lessons তো এদিনাখন মই ঘৰত আহি পেলাই কৈছিলো আৰু মোৰ গ্ৰান্ডমাদাৰক শুনিছিল যে আমাৰ লোকৰ স্কুলত এতিয়া মিউজিক শিক্ষা দ্যাট মিন্স সংগীত শিকায় আমাৰ লোকক she was very disturbed এইখিনি কথা শুনা পাই পেলাই মোৰ গ্ৰান্ডমাদাৰে যথেষ্ট ডিস্টার্ব হৈছিল To her, music had lewd associations, lewd বা লুড যিকোনো এটা শুদ্ধ হয় এইটো শব্দৰ অৰ্থ হৈছে উইকেড বা বেয়া সংগৰ মানুহ তো ইয়াত কোৱা আছে তেখেতৰ মতে মিউজিকটো সদায় বেয়া সংগ বা বেয়া সমাজৰ মানুহবোৰৰ কাৰণেহে উপযোগী হয় তেখেতৰ কাৰণে নহয় It was the monopoly of harlots and beggars. Monopoly শব্দটোৰ অৰ্থ হৈছে একচেটিয়া অধিকাৰ সম্পূৰ্ণ ব্যক্তি বা একচেটিয়া অধিকাৰ সম্পূৰ্ণ ব্যৱসায়ৰ সংগ আৰু harlot শব্দটোৰ অৰ্থ হৈছে prostitute. That means prostitute সংগৰ মানুহসকলৰ কথা কৈছে যে তেনেকুৱা সংগৰ মানুহবোৰৰ কাৰণেহে মিউজিকটো হয় সংগীত হয় তেখেতৰ কাৰণে নহয় and beggars আৰু ভিখাৰী বা মগনীয়া মানুহসকলৰ বাবেহে মিউজিকটো প্ৰযোজ্য সিহঁতৰ কাৰণে নহয় বুলি তেখেতৰ গ্ৰান্ডমাদাৰে মত প্ৰকাশ কৰিলে and not meant for gentle folk আৰু লগতে ক'লে যে ভদ্ৰ সমাজৰ মানুহবোৰৰ কাৰণেহে মিউজিকটো নহয় বুলি তেখেতে মত প্ৰকাশ কৰিলে She said nothing but her silence meant disapproval কিন্তু তেখেতে আৰু বেলেগ একো কোৱা নাছিল কিন্তু সাইলেন্স হৈ আছিল আৰু তেখেতৰ সাইলেন্সখিনি এইখিনি প্ৰকাশ কৰি দিলে যে তেখেতে মোক এই বিষয়ে মত দিয়া নাই মোক এপ্ৰুভ কৰা নাই তেখেতৰ ডিসএপ্ৰুভালখিনিহে মই দেখা পালো She really talked to me after that আৰু তেতিয়াৰ পিছত হে গ্ৰান্ডমাদাৰ আৰু মোৰ লগত বেছি কথা বতৰা নকৰে আৰু ওকে তো এতিয়া কথা হল লেসনটো যেটো খুবে দীঘল হয় আৰু গোটেইখিনি লেসন যদি মই এটা ভিডিওতে কভাৰ কৰিবলৈ যাওঁ তেনেহলে ভিডিওটো খুবে ডাঙৰ হৈ যাব তোমালোকে বিৰক্ত হৈ যাবা যাৰ বাবে মই লেসনটো দুটা পাৰ্টত ভাগ কৰিলো পাৰ্ট 1 আৰু পাৰ্ট 2 এটো হল পাৰ্ট 1 আৰু ইয়াতে মই পাৰ্ট 1 শেষ কৰিলো আৰু পাৰ্ট 2 খিনি মই নেক্সট ভিডিওত তোমালোকক দি আছো তোমালোকে পাৰ্ট 1 ৰ তলৰ ডেসক্ৰিপচনত পাৰ্ট 2 ৰ লিংকখিনি পাই যাবা তাতে ক্লিক কৰি পেলাই তোমালোকে পাৰ্ট 2 খিনি চাব পাৰিবা লগতে মই এইখিনি আশা ৰাখিলো যে তোমালোকে পাৰ্ট 1 খিনি ভালদৰে বুজিব পাৰিছা আৰু পাৰ্ট 2 খিনি তোমালোকে নেক্সট চাবা তো আজিলৈকে এইখিনিয়ে ধন্যবাদ নেক্সট ভিডিওত আকৌ তোমাৰ লগত কথা হ'ব থ্যাংক ইউ হ্যাভ আ গুড ডে